আৰ্থিক অনাটনৰ মাজতেই অসম যুৱ অলিম্পিকত ৰিয়ামণি বৰুৰ ব্ৰঞ্জ। বৰপথাৰৰ বৰপাভোজন গাঁৱৰ অতি দৰিদ্ৰ পৰিয়ালৰ কন্যা ৰিয়ামণি বৰুৱে অসম যুৱ অলিম্পিকত ভাৰোত্তোলন প্ৰতিযোগিতাৰ 45 কেজি শাখাত ব্ৰঞ্জৰ পদকেৰে অঞ্চলটিলৈ গৌৰৱ কঢ়িয়াই আনিলে। নমস্কাৰ, মোৰ নাম শ্ৰীমতী ৰিয়ামণি বৰু। মই বৰপথাৰ বালিকা উচ্চ মাধ্যমিক বিদ্যালয়ৰ দশম শ্ৰেণীৰ ছাত্ৰী। মই ওয়েট লিফটিং খেল খেলিছিলোঁ আৰু মই ব্ৰঞ্জ মেডেল পাবলৈ সক্ষম হৈছোঁ। কিমান কেজি ওয়েটত খেলিছিলা? মই 45 কেটেগৰী। 45 কেজি। কেনেকুৱা লাগিছে মনত? আসলে অসম যুৱ অলিম্পিকত পোনপ্ৰথমবাৰৰ বাবে তুমি ওয়েট লিফটিং খেলি পেলাই এনে ধৰণে ব্ৰঞ্জৰ পদক পাবলৈ সক্ষম হৈছা। বহুত ভাল লাগিছে। ভাল লাগিছে। আৰু আশা কৰিছোঁ আগতে যাতে আৰু নাম কৰিব পাৰোঁ। পিতৃ শিৱ বৰুৱাৰ মাতৃ গৌৰী বৰু দুয়ো দিন হাজিৰা কৰি অতি দুখ কষ্টৰ মাজেৰে পৰিয়াল চলাই আছে। এটি উৰুখা পজাত ডাঙৰ দীঘল হোৱা ৰিয়ামণি বৰু বৰপথাৰ বালিকা উচ্চ মাধ্যমিক বিদ্যালয়ৰ দশমমান শ্ৰেণীৰ ছাত্ৰী। পচৰ বিমুখ হৈ থকা ৰিয়ামণিয়ে বিগত সময়ছোৱাতো মহাৰাষ্ট্ৰৰ নাগপুৰত অনুষ্ঠিত হোৱা ৰাষ্ট্ৰীয় পৰ্যায়ৰ শক্তি উত্তোলন প্ৰতিযোগিতাত ছুপাৰ ৩ গাৰ্ল আৰু ছুপাৰ ষ্ট্ৰং গাৰ্ল খিতাপ অৰ্জন কৰি আহিছিল। ইয়াৰ আগতে তুমি কি খেল খেলিছিলা? পাৱাৰ লিফটিং খেলিছিলোঁ। পাৱাৰ লিফটিঙত আগতে কিবা তেনেকুৱা সফলতা পাইছিলা নেকি? পাইছিলোঁ, মই ষ্ট্ৰং 10 গাৰ্ল আৰু ছুপাৰ টিম গাৰ্ল পাবলৈ সক্ষম হৈছিলোঁ। ক'ত খেলিছিলা? মই মহাৰাষ্ট্ৰ নাগপুৰত। বৰ্তমান সময়ত ৰিয়ামণিয়ে বৰপথাৰৰ পৰা দৈনিক সৰুপথাৰলৈ ৰেলযোগে অহা যোৱা কৰি প্ৰশিক্ষক শান্তনু গগৈৰ অধীনত কঠোৰ অনুশীলন অব্যাহত ৰাখিছে। মাতৃৰ আশা চৰকাৰে ৰিয়ামণিৰ ক্ষেত্ৰত অলপ সহায়ৰ হাত আগবঢ়ালে এদিন তাই বিশ্ব দৰবাৰত জিলিকি উঠিব। সেয়ে অসম চৰকাৰক সহায়ৰ হাত বিচাৰি অনুৰোধ জনালে। তোমাৰ ঘৰত কোন কেনেকৈ আছে? ঘৰত মা, পাপা, বা আৰু মই চাৰিজন। দেউতাহঁতে কি কৰে? পাপা পকা মিস্ত্ৰী। মা ক'ত থাকে এতিয়া? মা ডিমাপুৰত। মই শান্তনু গগৈ ছাৰৰ আণ্ডাৰত প্ৰেক্টিছ কৰি আছোঁ। দৈনিক কেইঘণ্টা প্ৰেক্টিছ কৰা? মই 3 ঘণ্টা আৰু ৰাতিপুৱা হ'লে মই পাৱাৰ লিফটিঙৰ প্ৰেক্টিছ কৰোঁ বৰপথাৰ। তাতো এনেকৈ 3 ঘণ্টা মানে টোটেল মিলাই কিনে 6 ঘণ্টা হয়। আৰু পঢ়া শুনাটো কেনেকৈ আগবঢ়াই নিছা? পঢ়া শুনাটো চলি আছে আৰু এনেকৈ। তোমাৰ দেউতাৰ নামটো কি? দেউতাৰ নাম শিৱ বৰু। শিৱ বৰু। আৰু মাৰ নাম? গৌৰী বৰু। আজি মোৰ ছোৱালীজনী অসম গুৱাহাটীত অনুষ্ঠিত যিখন খেল অল অসমৰ ৱেট লিফটিঙৰ অলিম্পিক খেলত তাই থাৰ্ড ব্ৰঞ্জ জিকি কাৰণে আহিছে। সেইটো তথাপিতো মই আজি জিকাৰ কাৰণে বহুতেই আনন্দিত, কিন্তু আজি যেনেকৈ তাইক আগবঢ়াই নিব লাগে তেনেকৈ আজি পৰা নাই, তাৰ বাবে মই বহুত দুখিত। আপোনালোকে কেনেধৰণে আগবঢ়াই নিছে? আচলতে কি পৰিয়ালটো কেনেকৈ চলি আছে? পৰিয়ালটো কেনেকৈ, তাৰ বাপেকো হাজিৰা কৰে, ময়ো সৰু এটা এনেই কোম্পানীত হাজিৰা দিন হাজিৰা কাম কৰি আছোঁ। তেনেকৈয়ে ছোৱালীকেইজনীক আগবঢ়াই নিছোঁ আৰু তাইক। মই ডিমাপুৰ মাৰোৱাৰীপট্টি NM জেন গডৰেজ কোম্পানীত এনে সৰু এনে কাম কৰি আছোঁ। এনেকৈ চলাই নিছোঁ আৰু ছোৱালী দুজনীক। এতিয়া ভৱিষ্যতে যিহেতু তাই ইমানখিনি আগবাঢ়ি নিছে গৈছে, গতিকে ভৱিষ্যতে কিদৰে চলাই নিব আপোনালোকে? সেইটোৱে এতিয়া চৰকাৰে অলপ সহায় সহযোগী ৰাইজে কৰিলে তেতিয়া আৰু ভালকৈ আগবাঢ়ি যাব বুলি আশা ৰাখিছোঁ আৰু।